নমস্কাৰ। আৰম্ভণিতে মই উপস্থিত আমন্ত্ৰিত অতিথিসকল তথা জ্যেষ্ঠসকলক শ্ৰদ্ধা জনাইছোঁ আৰু উপস্থিত মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলক বহুত বহুত মৰমৰ শুভেচ্ছা জনাইছোঁ। হাজো আঞ্চলিক ছাত্ৰ সন্থাৰ প্ৰত্যেকজন সদস্যক বহুত ধন্যবাদ যে তেওঁলোকে আজি এই বিশেষ অনুষ্ঠানটোলৈ মোক আমন্ত্ৰণ জনাইছে। আচলতে সদৌ অসম ছাত্ৰ সন্থা আমাৰ অসমীয়াৰ আৱেগ আৰু তেওঁলোকে ইমান সুন্দৰ অনুষ্ঠানবোৰ আয়োজন কৰে আৰু এনে অনুষ্ঠানসমূহত মই ভাবোঁ উপস্থিত থকাটো মোৰ কাৰণে সৌভাগ্যৰ কথা। সদৌ অসম ছাত্ৰ সন্থাই সদায় আমাক এইখনি মঞ্চ দি আহিছে, নতুন প্ৰজন্মক সদায় আমাক সাহস দি আহিছে, আমাক উৎসাহ দি আহিছে আৰু অকণমান বেছিকৈ সপোন দেখিবলৈ আৰু অকণমান সাহস কৰিবলৈ আগুৱাই যাবলৈ। আৰু আজি যি অভিনন্দন অনুষ্ঠান আয়োজন কৰিছে তেওঁলোকে আৰু এনেধৰণৰ অনুষ্ঠানসমূহক আমাক খুব বেছি প্ৰয়োজন, কাৰণ এই অনুষ্ঠানসমূহে আমাক যথেষ্ট উৎসাহিত কৰে, আমাক সাহস দিয়ে। যেতিয়া মই সৰু আছিলোঁ এনেধৰণৰ অনুষ্ঠানসমূহে খুব উৎসাহিত কৰিছিল যে ভালকৈ পঢ়িম, এনেকৈ সকলোৰে আগত পুৰস্কাৰ লওঁ, সকলোৱে গামোচা এখন পিন্ধাব, হয়তো ইয়াতে বহি থকা বহুতৰ সপোন আছিল সেইটো, যিটো আজি তেওঁলোকৰ অকণমান হ'লেও পূৰ হ'বলৈ গৈ আছে। আৰু মই যদি মোৰ বিষয়ে ক'বলৈ যাওঁ, মই সৰুৰে পৰাই গান গাই ভাল পাইছিলোঁ, নাচি ভাল পাইছিলোঁ, কিন্তু মোৰ মা দেউতা দুজনেই শিক্ষক শিক্ষয়িত্ৰী, গতিকে মাহঁতৰ কাৰণে সদায় এটা কথাই গৈছিল, সদায় প্ৰথমে ভালকৈ পঢ়া শুনা কৰ, তাৰপাছত নাচ গাঁও কি কৰ কৰিবি। ইয়াতে হয়তো বহুতো এনেকুৱা আছে, হয়নে? পেৰেণ্টছ যোনে ল'ৰা ছোৱালীক কয় ভালকৈ পঢ়া শুনা কৰ, তাৰপিছত যি মন কৰিবি, কিন্তু দেউতাই এটা কথা সদায় কৈছিল, প্ৰথমে ভাল মানুহ হ'বলৈ শিকিবা, তাৰপিছত নাচা গান গোৱা ডক্টৰ হোৱা ইঞ্জিনিয়াৰ হোৱা যি হোৱা হ'বা। আৰু ঠিক সেইদৰে মই মোৰ মাষ্টাৰ্ছ কমপ্লিট কৰিলোঁ, এম বি এ কৰিলোঁ, তাৰপাছত বেংকত চাকৰি কৰি আছিলোঁ 2 বছৰ ICICI বেংকত। তেতিয়াই মই যিহেতু গান গাই ভাল পাইছিলোঁ, গানৰ কিছুমান প্ৰজেক্টছ কৰি গৈছিলোঁ সমান্তৰালভাৱে, তেতিয়া মোৰ এটি গীত মৰমে টানিছে, অৰ্থাৎ সকলোৱে বাৰীতে মাৰিম পাক বুলিয়ে জানে, আৰু সেই গীতটিক বহুত বেছি মৰম দিলে অসমবাসীয়ে। আৰু যিহেতু মোৰ বেংকৰ চাকৰিও মই দিনটো সময় দিব লাগে, গানতো যথেষ্ট সময় দিব লগা হ'ল, তেতিয়াই মই চাকৰিটো এৰিলোঁ আৰু এনেদৰে গীতৰ চৰ্চা কৰিলোঁ। আৰু ধন্যবাদ জনাইছোঁ আপোনালোক সকলোকে যে আপোনালোকে মোক ইমান বেছি মৰম দি আহিছে, ইমান বেছি উৎসাহ যোগাই আহিছে। আৰু যিসকলে আজি অভিনন্দন পাব ইয়াত, তেওঁলোকলৈ বহুত বহুত শুভেচ্ছা আৰু মৰম মোৰ ফালৰ পৰা। আৰু এটা কথা কওঁ এইখিনিতে, তোমালোকৰ আজিৰ পৰা অকণমান দায়িত্ব বাঢ়িল, কাৰণ নিজৰ লগতে আমাৰ যিসকল সৰু সৰু ভাইটি ভণ্টি আছে তেওঁলোককো আমি সমান, তোমালোকে আমি সমান্তৰালকৈ তেওঁলোকক উৎসাহ যোগাই যাব লাগিব আৰু অকণমান সাহস কৰিবলৈ, হয়নে নাই বাৰু? মাতেই নাই দেখোন। পুনৰবাৰ ধন্যবাদ জনাইছোঁ হাজো আঞ্চলিক ছাত্ৰ সংঘৰ প্ৰত্যেকজন সদস্যক যে আপোনালোকে মোক এই পবিত্ৰ মঞ্চখনলৈ আমন্ত্ৰণ জনাইছে, মোক এই মঞ্চখনত থিয় হোৱাৰ সুযোগকণ দিছে। ধন্যবাদ প্ৰকাশ দা। আৰু যিহেতু আপোনালোকে মোক ইমান বেছি মৰম দি পেলালে, গতিকে অকণমান গাই দিওঁ নেকি বাৰু গীতটি? হা, গাম নে নাই বাৰু? ট্ৰেকত গোৱাৰ আগতে অকণমান এনেই গুণগুণাই লওঁ। বাৰীতে তাৰপাছত কি আছিলে বাৰু? Thank you.
Gracias.